हेलो एवरीवन, वेलकम बैक टू एग्जाम क्रिकर। आज आम इंग्लिश ग्रामर वॉइस चेंज विषय आलोचना करम के अपने कम्पिटिटिव एग्जाम वॉइस चेंज पे तार विषय आलोचना करम। मन रखिए कम्पिटिटिव एग्जाम के वॉइस चेंज लगे तार किसान ट्रिक्स आसे जिनटो आमक स्कूल लेवल जेतिया शिकिसिलु बा कलेज लेवल बा हायर सेकेंडरी लेवल जोनखिनि शिकिसिलु तारके अकनमान पृथक थाके। सो आमी जोनटो स्कूल लेवल शिकिसिलु हेतु आमी एकदम डिटेल्स भाबे गुटेखिनि खरसि मारि शिकिसिलु, राइट। किन्तु कम्पिटिटिव एग्जामर कारणे कि होय आमी गुटे इंग्लिश ग्रामारटो बहुत बिशेषको नाजानिलो होय जाय। माने इंग्लिशत आपुनि पीएचडी কইব নালাগে, ইংলিশ গ্রামারত আপুনি স্কলার হব নালাগে। তার কারণে কিছুমান কথা আছে, ট্রিক্স আছে, যোনবিলাক কথা আপোনালোকে জানিলে আপোনালোকে অতি সহজে সেই ট্রিক্সবিলাক জানিলে অতি সহজে আপোনালোকে ইংলিশ গ্রামারত বহুত এটা ভাল স্কোর কৰিব পাৰে, ঠিক আছে। সো আজি এই ভিডিওটোৰ জৰিয়তে মই সেইখিনি ট্রিক্সও আপোনালোকক কৰিম। মই নিজে কেনেকৈ কোৱালিফাই কৰিছিলোঁ ইংলিশৰ সেকশন টু, সো সেইটো বিষয়ে মই আলোচনা কৰিম। ওকে, সো আহক আমি প্ৰথমতে আমি ৰুলছখিনি চাই লওঁ ডাইৰেক্টলি। অকণমান আমি ভইচ চেঞ্জ কৰিব যাওঁতে আমাৰ দুটা ভইচ থাকে, আমি জানোৱে টাইপছ অফ ভইচ, এটা হৈছে এক্টিভ ভইচ আৰু এটা হৈছে পেছিভ ভইচ। সো এক্টিভ ভইচ আৰু পেছিভ ভইচ আমি প্ৰথমতে কাক কওঁ, সো যোনটো বেছিক কথা সেইটো আমি জানি ল'ব লাগিব। অ'কে, চাওক, হুৱেন দ্য ছাবজেক্ট অফ দ্য ভাৰ্ব ইটছেল্ফ ডাজ ছামথিং, দ্য ভাৰ্ব ইজ ছেড টু বি ইন এক্টিভ ভইচ। যেতিয়া এটা যোনটো কাম আমি কৰি আছোঁ তাৰ যোনটো ছাবজেক্ট হয়, যেনে মই লিখি আছোঁ, আই এম ৰাইটিং। অ'কে, সো যেতিয়া মই নিজে কিবা এটা কৰি আছোঁ তাক আমি কি কওঁ, সেই যোনটো চেণ্টেন্স হ'ব তাক আমি এক্টিভ ভইচত বুলি কওঁ, যেতিয়া ছাবজেক্টটোৱে কিবা এটা কাম কৰি থকা বুজায়। অ'কে, তাৰপিছতে চাওক, হুৱেন দ্য ছাবজেক্ট অফ দ্য ভাৰ্ব ডাজ নট এক্ট ইটছেল্ফ বাট ইজ এক্টেড আপন, দ্য ভাৰ্ব ইজ টু বি ইন পেছিভ ভইচ। যেতিয়া মই ক'লোঁ যে মই লিখি আছোঁ, মই এনেকৈও কথাটো ক'ব পাৰিলোঁ কলমটোৰ দ্বাৰা মই লিখি আছোঁ। অ'কে, সো সেইটো হৈ যাব আমি পেছিভ ভইচত হৈ যায়। পেছিভ ভইচটো মানে এক্টিভ ভইচৰ উল্টা হয়, এইটো একদম বেছিক কথা, আপোনালোকে হয়তো সকলোৱে সেইখিনি জানে। অ'কে, দেন ৰুলছটো আহোঁ, আমি কেনেকৈ চেঞ্জ কৰিব পাৰিম ভইচ বেছিক যোনটো হয়। দ্য ছাবজেক্ট অফ এন এক্টিভ ভইচ বিকামছ দ্য অবজেক্ট অফ আ পেছিভ ভইচ প্ৰিচিডেড বাই প্ৰিপজিশ্যনছ লাইক টু, বাই, এট, অৰ, উইথ। সো যেতিয়া এটা এক্টিভ ভইচৰ ছাবজেক্টটো আমি কি কৰিব লাগিব, অবজেক্ট হিচাপে ল'ব লাগিব। অ'কে, আৰু যোনটো আমাৰ অবজেক্ট হয় সেই অবজেক্টটোৰ আগত আমি কিছুমান প্ৰিপজিশ্যন লগাম, লাইক টু, বাই, এট, উইথ, এনেকুৱা ধৰণৰ প্ৰিপজিশ্যন কিছুমান লগাম। লাইক আপোনালোকে চাওক, আই ৰিড ৰাইচ, ইয়াতে এটা এক্সাম্পল দিয়া গৈছে, আই ৰিড ৰাইচ, ইয়াক আমি যদি আমি পেছিভ ভইচত লিখোঁ তেতিয়াহ'লে কি হ'ব, এই যোনটো আই হয়, আইটো হৈছে ছাবজেক্ট, এই ছাবজেক্টটো হ'ব অবজেক্ট হিচাপে। অ'কে, অবজেক্ট হিচাপে যেতিয়া হ'ব তেতিয়াহ'লে পাছলৈ গুচি যাব আৰু এইটো আই জেগাত হ'ব মি। অ'কে, আৰু ইয়াত ৰাইচটো হৈছে অবজেক্ট, চ' ৰাইচটো আমাৰ কি হ'ব, ইয়াত আহি যাব, ৰাইচটো ৰাইচ হিচাপে থাকিব। চ' আমি কেনেকৈ ক'ব পাৰোঁ, আই ইট ৰাইচ, আৰু ইফালে আমি ক'ব পাৰোঁ ৰাইচ ইজ ইটেন বাই মি। সো দুইটা কথাটো সেম, কিন্তু আমি ইয়াতে কথাটো কৈছোঁ ইনডাইরেক্টলি। সো ইয়াতে কি প্ৰিপজিশ্যন লাগিলে, বাই প্ৰিপজিশ্যনটো লাগিলে। সো বাই নহৈ পেলাই কেতিয়াবা টু প্ৰিপজিশ্যন, কেতিয়াবা এট, কেতিয়াবা উইথ, এইবিলাক প্ৰিপজিশ্যনো আমি লগাব পাৰোঁ। অ'কে, নেক্সট এটা চাওক আপোনালোকে, ইয়াতে দিছে দ্য অবজেক্ট অফ এন এক্টিভ ভইচ বিকাম দ্য ছাবজেক্ট অফ দ্য পেছিভ ভইচ। আৰু কি হ'ব, এক্টিভ ভইচৰ যোনটো আমাৰ ছাবজেক্ট থাকিব সেই ছাবজেক্টটো পেছিভ ভইচত কি হ'ব, অবজেক্ট হ'ব। সেইটো মই কৈছিলোঁ, লাইক চি লাইক চুইটছ, ইয়াতে এছ চি ইজ এ ছাবজেক্ট আৰু চুইটছটো ইয়াত অবজেক্ট হিচাপে আছে। কিন্তু যেতিয়া আমি পেছিভ ভইচত কৰিম তেতিয়াহ'লে পেছিভ ভইচত কি হ'ব, চুইটছ, চুইটছটো ইয়াত আহিলে আৰু চি, চিটো আমাৰ কি হ'ল, হাৰ হৈ গ'ল, বাই হাৰ হৈ গ'ল। অ'কে, আৰু লাইকছটো কি হ'ল চাওক, ইয়াতে লাইক হৈ গ'ল। অ'কে, আমি টেন্স ৱাইজত কেনেকৈ ভইচ চেঞ্জ কৰিব লাগে সেইটো মই দেখাম, জাষ্ট অভাৰঅল আপোনালোকক এটা আইডিয়া প্ৰথমতে দি লৈছোঁ। তাৰপিছতে চাওক, ইন দ্য মডেল অক্সিলিয়াৰিজ দ্য ভাৰ্ব বি ইটছেল্ফ ইজ ইউজ আফটাৰ দ্য মডেল অক্সিলিয়াৰি। যেতিয়া আমাৰ কিছুমান মডেল অক্সিলিয়াৰি থাকিব তেতিয়াহ'লে আমি কি লগাম, মডেল অক্সিলিয়াৰি বি আমি এইটো লগাব লাগিব, বি ভাৰ্বটো আমি লগাব লাগিব, আই কেন ডু ইট। অ'কে, সো এইটো আমি মডেল অক্সিলিয়াৰি
হয় আৰু ইয়াক আমি কেনেকৈ লিখিম বি ভার্ব লগাই ইট কেন বি ডান বাই মি ইয়াতে কেনটো আমাৰ কি হৈছে মডেল অক্সিলিয়ারি হয় মডেল অক্সিলিয়ারি যেতিয়া থাকিব সেন্টেন্সত তেতিয়া কি হ'ব বি ভার্বটো লাষ্ট লাগিব আমি বহুত এক্সাম্পল কৰিম পাছৰ ফালে তেতিয়া আমি আৰু অলপ ভালকৈ বুজি পাম এতিয়া আহোঁ টেন্স হিচাপত আমি কেনেকৈ ভয়েচ চেঞ্জ কৰিব পাৰোঁ অ'কে লাইক প্ৰথমতে আপোনালোকে দেখিছে ইয়াতে প্ৰেজেণ্ট ইনডেফিনিট টেন্স অ'কে চিম্পল প্ৰেজেণ্ট টেন্স যেতিয়া চিম্পল প্ৰেজেণ্টত থাকিব তেতিয়া ছাবজেক্টটো থাকিব ভার্বৰ ফার্স্ট ফর্মটো থাকিব নহলে ভার্বৰ ফার্স্ট ফর্মটোৰ লগত এছ থাকিব আৰু অবজেক্ট থাকিব অ'কে ইয়াতে দিছে আই নো হিম নোটো হৈছে ভার্বৰ ফার্স্ট ফর্ম আইটো হৈছে আমাৰ ছাবজেক্ট হিমটো হৈছে আমাৰ অবজেক্ট হিচাপে আপোনালোকে ধৰি ল'ব পাৰে অ'কে সো হিমটো ইয়ালৈ আহিব হি হ'ব অ'কে হিমৰ জেগাত যদি হাৰ থাকিলেহেঁতেন তেতিয়া সি হ'লহেঁতেন ইয়াতে যিহেতু হিম আছে তো হি হ'ব হি ইজ নৌন টু মি চ' ইয়াতে কি হ'ব ইজ আহিলে পেচিভ ভইচত এই ৰুলটো চাওক অবজেক্ট আহিব মানে হি আহিলে অবজেক্টৰ জেগাত এম ইজ আৰৰ জেগাত এম ইজ আৰ এই তিনিটাৰ ভিতৰত এটা হ'ব যিহেতু হি লগত ইজ হ'ব হি লগত এম নহ'ব বা হি লগত আৰু নহ'ব চ' হি লগত ইজ আহিলে আৰু এই যোনটো নো ভার্ব হয় ইয়াৰ কি হয় ভার্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্মটো আমাক লাগিব অ'কে যেনেকৈ নোন হ'ব অ'কে নো টু গৈ পেলাই হ'ব নোন চ' আৰু মি ইয়াতে টু লাগিছে ইয়াতে বাই লগা নাই হি ইজ নোন টু মি অ'কে চ' এনেকৈ আমি চেঞ্জ কৰিব পাৰোঁ তাৰপিছত যদি এই চেমটো আমাক যদি কুৱেশ্যন হিচাপত সুধিলেহেঁতেন আমি কি ক'লোহেঁতেন চাওক ডু ইউ নো হিম অ'কে এইটো এটা কুৱেশ্যনছ হয় কুৱেশ্যন বা ইণ্টাৰগেটিভ ফৰ্ম বুলি কোৱা হয় কুৱেশ্যনত যেতিয়া থাকে তেতিয়াহ'লে আমি কি কৰোঁ আমি জানো প্ৰথমতে আমি আইডেণ্টিফাই কৰিব লাগিব ইট ইজ এ প্ৰেজেণ্ট ইনডেফিনিট টেন্স অ'কে আমি এইটো প্ৰেজেণ্ট ইনডেফিনিট টেন্স চ' অবভিয়াছলি আমি কি হ'ব ডু ইউ নো হিম আছে ইয়াতে চ' হিমটো কি হৈ যাব হি হ'ব এইটো আমি গম পালোঁ আৰু ইয়াতে ডু ইউ নো হিম চ' ইয়াতে হি লগত কি লাগিব ইজ লাগিব হি লগত এম নালাগে হি লগত আৰ নালাগে চ' কি হ'ব ইজ হি নোন নো টু নোন হ'ল নোন টু মি এনেকৈ আমাৰ হ'ব ঠিক তেনেকৈ যদি নিগেটিভ ফৰ্মত থাকিলেহেঁতেন চি ডাজ নট লাইক ইট চ' এইটো কি হ'ব এইটো আগলৈ আহিব ইট টু ইটেই থাকিব ইট ইজ নট লাইক বাই হাৰ চ' ইটটো ইয়ালৈ আহিব আৰু ইটৰ লগত সদায় ইজ লাগিব ইটৰ লগত আৰটোতো কেতিয়াও নালাগে চ' ইটৰ লগত ইজ লাগিলে নটটো নট থাকিলে আৰু লাইকটো প্ৰেজেণ্ট ইয়াতে আহি গ'ল পাষ্ট ইনডেফিনিট পাষ্ট পাৰ্টিচিপল ফৰ্ম লাইক আহিলে বাই হাৰ অ'কে ইট ইজ নট লাইক বাই হাৰ এনেকৈ হ'ব তাৰপিছত আহিলে প্ৰেজেণ্ট কণ্টিনিউৱাছ প্ৰেজেণ্ট কণ্টিনিউৱাছত আমি জানো আমাৰ কি থাকিব ইজ এম আৰ আৰু ইয়াৰ লগত ভার্বত কি থাকিব আই এন জি ফৰ্ম লাগে অ'কে ইট ইজ ৰেইনিং হি ইজ ডুইং ছামথিং এনেকুৱা ধৰণৰ কথাবিলাক কি হয় প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স মানে বৰ্তমান কালত যোনটো আমাৰ ঘটি আছে লাইক আপোনালোকে চাওক এক্টিভ ভইচত এইটো চাওক চি ইজ ৰিডিং এ বুক তে চাই তাই কিতাপখন পঢ়ি আছে বুলি কৈছে অ'কে এইটো আমি উল্টাকৈ ক'লে কি হ'ব কিতাপখন তাই পঢ়ি আছে বুলি কৈছে চি ইজ ৰিডিং তাই কিতাপখন পঢ়ি আছে কিতাপখন তাই পঢ়ি আছে আমি এনেকৈ বনাব লাগিব চ' ইয়াতে কি হ'ব এ বুকটো আহিব ইয়াতে তাৰপিছতে ইজ বিং হৈছে যিহেতু এইটো আমাৰ এক্টিভ ভইচত ইজ ৰিডিং আছে যেতিয়া আমি পেচিভ ভইচ অফ নিম তেতিয়াহ'লে ইজ এম আৰ তাৰ পাছত আমি বি ভার্বটো লগাম বিৰ আই এন জি ফৰ্মটো লগাম অ'কে বিং হ'ব যেতিয়াহে প্ৰেজেণ্ট কণ্টিনিউৱাছত থাকে চ' বুক ইজ বিং ৰেড বাই হাৰ অ'কে চ' ছেইম যদি আমাক ইণ্টাৰগেটিভত সোধে বা কুৱেশ্যন ফৰ্মত সোধে তেতিয়াহ'লে আমাক কি হয় চাম ইয়াতে চ' ইজ হি ৰাইটিং এ লেটাৰ ইয়াতে আছে চ' এ লেটাৰ আছে এ লেটাৰটো ইয়াত আহিলে এ লেটাৰ ইজটো ইজ হ'ল আৰু কি হ'ব যিহেতু এইটো আই এন জি ফৰ্মত আছে চ' বি ভার্ব লাগিব বিৰ কোনটো ফৰ্ম লাগিব বিৰ আই এন জি ফৰ্মটো লাগিব আৰু ৰাইটিঙৰ জেগাত আমাৰ পাৰ্টিচিপল ফৰ্মটো লাগিব ৰিটেন হ'ব ইজ এ লেটাৰ বিং ৰিটেন বাই হিম অ'কে ঠিক তেনেকৈ প্ৰেজেণ্ট পাৰফেক্ট টেন্সত আকৌ কিছুমান এক্সাম্পল দিয়া আছে এক্টিভ ভইচত চাওক ইয়াতে হি হেজ ডান দ্য ৱৰ্ক এতিয়া এইটো কি হ'ব দ্য ৱৰ্ক এইটো আহিলে আমাৰ প্ৰথমতে হেজ ডান অ'কে
has done this. Yate ki hobo the worker logot tu has e lagibo. So has tu ahile. So been lagibo yate. Been done by him. Okay? Jetia have has ebilak thake tetiao amar ki hoy been lage. Okay? Logot been lage. Has been have been lagibo jetia ami passive voice le niu. Thik teneke have they owned the match? Tetia ki hobo have ase yate aru match ase. The match তেতিয়া হলে কি হবো হ্যাজ লাগিব ইয়াতে ওকে হ্যাজ দা ম্যাচ বিন টু ইয়াত লাগিব ওন বাই দেম ওকে সো নেক্সট চাওঁ আমি এতিয়া আৰু এটা ৰুল আপোনালোকে চাওক মিষ্টাৰ বৰা টিচেছ আছ ইংলিছ ওকে ইয়াতে পেছিভ ভইচ আপোনালোকে দুই প্ৰকাৰে কৰিব পাৰে এনেকৈও কৰিব পাৰে ইংলিছটো ইয়াত আহিলে ইংলিছ ইজ টট টু আছ বাই মিষ্টাৰ বৰা ওকে টুটো আমাৰ ইয়াত নিদিলেও হ'ব English is taught us by Mr. Bora. So, tutu ase boli ami assume korilo. Kintu tutu nilikhilo hoi jay. Okay, next up, we are taught English by Bora. Enekeo ami likhibo paru. Okay, juntu apnaloko hoj hoy hetu dikhile hol. Yate kisuman example diya ase. Apnaloke example sabo like I write a letter. So, ki hobo a letter. Etu ama present tense ase. Is writer participle form to ki hobo written is written by me. Okay. He cooks food. Food is cooked by him. Okay. They play football. Football is played by him. So is lagibo. Okay. Is lagibo. Kyo lagibo karan to present tense ase aru present tense thakile football or logot is lagibo aru play to hoi gol played kar dara by them. Okay. They thakile then lagibo. So she makes cake. Cake is made by her. Okay, makes to hoi gol made. Aru cake or logot is lagibo. So is made by her. Ekhon kisuman worksheet diya ase. E worksheet khini apnalake ghorot try koribo, nije koribo karone aru amar groupot pathai dibo. Chat section jot apnalake pathai dibo. Moi pasot check kori dim apnalako. Tar pasote ami chaun past indefinite tense ki jodi thake past tense or otit kalor jun bilak sentence hoy past tense ot amar ki thakibo subject thakibo subject or logot amak ki thakibo verb or second form tu thakibo mane second form tu mane kill e kill tu hoise first form aru yak jodi ami past tense or likhu teta kibo killed okay so etu amar verb or second form aru object tu thakibo aru etuk jodi ami passive voice ot niu tetia hole object ahibo etia objector pasote amar was lagibo no hole were lagibo okay was lagibo no hole were lagibo aru verb past participle form to lagibo aru object to lagibo example chao he ran a race okay etu amar ki kuntu sentence ot ase etu past tense ot ase amar past tense ot jodi ami active voice ok passive koribole hoy teti hole ki hobo a race tu ahile aru ami ki koislu was lagibo no hole were lagibo a race or agot tu was e lagibo so was ahile ran or past form run so run ahile by him he tu hoi gol amar him okay so eneke ami koribo paru like she did not know me me tu hoi gol I aru I logot where to ketiao na lage was hobo I was not know to jaga known hol to her known by her no hobo known to her okay known no logot to lage did he do it was it done by him etu bar interrogative pot hobo question hole did he do it eta ki hobo ami janu it or logot ki lagibo was lagibo okay so was it did ase past participle done hobo was it done by him olop man apnalake okon man jodi e ghonta ba din tut mane din apnalake jodi 2 ghonta minutely sai minutely jodi sincerely jodi e bostu khine apnalake sai apnalake oti sahaje ekhini solve koribo paibo bahut beshi homo dorkar na just apnalokor mon tu thakibo lagibo mon tu logot olop man e ghonta de ghonta apnalake somoy diok apnalake oti sahaje pai jabo ओके এতিয়া আহিলো পাস্ট কন্টিনিউয়াস তো একে হয় যেনেকে আমি প্রেজেন্ট কন্টিনিউয়াস কৰিছিল প্রেজেন্ট কন্টিনিউয়াসত ইজ লাগে ওকে ইজৰ লগত ভার্বৰ আইএনজি ফর্ম টু লাগিব ঠিক তেনেকে ইয়াত ওয়াজ লাগে ওকে নহলে ওয়্যার লাগিব ওকে ইয়াত চাওক দে ওয়্যার প্লেইং ফুটবল দে ওয়্যার প্লেইং ফুটবল ফুটবলটো কি হল ইয়াত আহিলে ফুটবল ফুটবলৰ লগতটো ওয়্যার নালাগে ওয়্যারৰ জগত ওয়াজ আহিব ফুটবল ওয়াজ এতিয়া ভার্বৰ
কি হল ওয়াজৰ লগত বিইং লাগিব ওকে সদায় মনত রাখিব সদায় কন্টিনিউয়াস ফর্মত যেতিয়া থাকে বিইং টু লাগিবই ওয়াজ বিইং প্লেড বাই দেম ওকে ফুটবল ওয়াজ বিইং পেড প্লেড বাই দেম ওয়ের দে মিটিং হিম এট দ্য স্টেশন এটো আমাক প্রশ্নবোধক হয় এটো কি হব ওয়ের দে মিটিং হিম এট দ্য স্টেশন হিমর লগত ওয়াজ লাগিব হিমর লগত ওয়ের নালাগে হিমর লগত কি হব ওয়াজ হিম টু হয়ে গেল হি অবভিয়াসলি কন্টিনিউয়াস টেন্সত বিইং লাগিব সো বিইং আহিলে ওয়াজ হি বিইং মেট বাই দেম এট দ্য স্টেশন ওকে ঠিক তেনেকে পাস্ট পারফেক্ট মানে কি হব হেড হেড লাগিব তারপরে হেডর লগত আমার কি হব ভার্বর আমার পাস আমার যোনটো আমার পাস পার্টিসিপল ফর্ম হেতু লাগিব ওকে আর লগত কি লাগিব হেডর লগত বিন লাগিব হেড বিন ওকে সো ইট সাউক হি হেড সোল্ভ দ্য সাম ওকে ইয়াত চাওক দ্য সাম হেড বিন সোল্ভ হেড বিন সোল্ভ ইয়াতে কি আছিলে হেড আছিলে হেডর লগত বিন সোল্ভ হল ওকে দ্য সাম হেড বিন সোল্ভ বাই দেম হেড হি কেপ্ট হিজ প্রমিস সো ইয়াতে কি আছে হিজ আছে হিজৰ লগত কি হ'ব অবভিয়াছলি হেডেই লাগিব হেড হি আমাৰ কি লাগিব ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্মটো লাগে ৰাইট সো হেড হিজ এইটো হিজ প্ৰমিছড হেড হিজ প্ৰমিছ বিন কেপ্ট বাই হাৰ অ'কে সো এনেকৈ আমি চল্ভ কৰিব পাৰোঁ ফিউচাৰ ইনডিফিনিট কি লাগিব হি উইল ডু ইট এতিয়া ফিউচাৰ এইটোক যদি একটিভটো পেচিভ কৰিবলৈ হয় ইট আহিলে ইট উইল আহিলে বি ভাৰ্বটো লাগিব অ'কে বি ভাৰ্ব লাগিব ইট উইল বি ডান বাই হিম অ'কে ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্মটো লাগিব উইল ইউ ন' হিম চ' হিম আছে ইয়াতে লাষ্টত চ' হিম যেতিয়া থাকে অবভিয়াছলি এইফালে আহিলে হি হ'ল অ'কে আৰু হি যদি থাকে চেলটো নহ'ব উইল হ'ব চ' উইল হি বি ভাৰ্ব আহিলে বি হেল্প বাই ইউ অ'কে এনেকৈ হ'ব অ'কে আমি কেইটামান ইয়াতে এক্সাম্পল কৰোঁ সাহিল শৰ্মা মেক্স টি অ'কে চ' সাহিল শৰ্মা মেক্স টি যেতিয়া আপোনালোকৰ কম্পিটিটিভ এক্সামত এম চি কিউ থাকে তেতিয়াতো বহুতেই সহজ হৈ যায় আপোনালোকৰ প্ৰশ্ন ছল্ভ কৰিব কাৰণে কাৰণ আমি প্ৰথমতে এটাই প্ৰথমতে আইডেণ্টিফাই কৰিব লাগিব যে এইটো প্ৰথমতে কোনটো টেন্সত আছে অ'কে কোনটো টেন্সত আছে এইটো আইডেণ্টিফাই কৰিব লাগিব সাহিল শৰ্মা মেক্স টি অ'কে মেক্স টি এইটো আমাৰ প্ৰেজেণ্ট টেন্সত আছে প্ৰেজেণ্ট টেন্সত যেতিয়া থাকিব তাত কি লাগিব এম লাগিব ইজ লাগিব নহ'লে আৰ লাগিব এই তিনিটাৰ ভিতৰত টি লগত কোনটো লাগিব ইজ লাগিব অ'কে চ' টি টি ইজ হ'ব টি ইজ ক'ত আছে টি ইজ ইয়াত আছে টি ইজ ইয়াত আছে টি ৱাজটো নহ'ব টি হেজ বিন নহ'ব চি আৰু ডিটো আমি অট'মেটিকেলি কেনচেল কৰিব পাৰোঁ কাৰণ এইটো প্ৰেজেণ্ট টেন্সত আছে ৱাজটোতো আৰু হেজটোতো হ'বই নোৱাৰে অ'কে চ' অপশ্যন আমাৰ দুটা থাকিলে চ' টি ইজ মেড বাই সাহিল শৰ্মা টি ইজ মেড বাই দ্য সাহিল শৰ্মা চাওক ইয়াত দাটোতো নাই এই চেণ্টেন্সটোতে চাব আপোনালোকে দাটোতো দাটো ক'ৰ পৰা আহিলে দাটো এনেই আহিলে এইটো নহ'ব চ' অবভিয়াছলি অপশ্যন এ ইজ দ্য ৰাইট অপশ্যন আপোনালোকে এনেকৈ ছল্ভ কৰিব পাৰে এলিমিনেশ্যন মেথড দি আপোনালোকে ছল্ভ কৰিব পাৰে অ'কে প্ৰথমতে টেন্সটো চাব টেন্সটো চোৱাৰ পাছত চেণ্টেন্সখিনি অলপ চকু ফুৰাব তাৰপিছত দেখিলে যোনটো টেন্সত থকাই নাই সেই চেণ্টেন্সকেইটা যেনেকৈ ৱাজ আৰু হেজ আছে চ' এইকেইটাতো অবভিয়াছলি নহ'ব এইটো আমি নাচামেই তেতিয়া বুজি পালে তাৰপাছতে চাব মাই ফাদাৰ লাভছ মি এইটো আমাৰ কি হয় প্ৰেজেণ্ট টেন্সত আছে প্ৰেজেণ্ট টেন্সত থাকিলে আমাৰ কি হ'ব ৱাজ নহ'ব ৱেৰো নহ'ব বি চি আমি ডাইৰেক্টলি কাটি দিব পাৰোঁ অ'কে এতিয়া আমি চাম মিটো জেগাত কি হ'ব আই হ'ব অ'কে আইটো ইয়াতো আছে আই ইয়াতো আছে আইৰ লগত কি হ'ব এম ইজ আৰৰ কি হ'ব এম আহিব অ'কে আই এম আই এম আহিলে অ'কে লাভড লাভছটো লাভড হ'ব বাই মাই ফাদাৰ এইটো কি আছে আই লাভ মাই ফাদাৰ এইটোতো মিনিঙেই চেঞ্জ হৈ গ'ল এইটো নহ'ব আই এম লাভড বাই মাই ফাদাৰ অ'কে নেক্সট আহিলোঁ উই হেট হিম এইটোও আমাৰ প্ৰেজেণ্ট টেন্সত আছে চ' প্ৰেজেণ্ট টেন্সত যদি থাকে তেতিয়াহ'লে চিটো আমি কাটি দিলোঁ এইটো ফিউচাৰত আছে ফিউচাৰটোতো নহ'বই হেজ কেনেকৈ হ'ব হেজো নহ'ব
obviously B হ'ব he is hated by us okay এনেকে আমি কম্পিটিটিভ এক্সামত সলভ কৰিব পাৰো বহুত সহজ হয় মই কৈছো আপোনালোকক এটা দুটা আৰু কেতামান এক্সাম্পল আপোনালোকে সলভ কৰিলে আপোনালোকে মিনিটতে জাস্ট সেকেন্ডতে আপোনালোকে উলিয়াই দিব পাৰিব সবিতা ডাজ নট লাইক মি ডাজ নট দ্যাট ইজ ইট ইজ এগেইন প্ৰেজেন্ট টেন্সত আছে प्रेजेंट टेंस आसे लाइक मी आसे मी लगत आई हबो ओके आई सबते आसे प्रेजेंट टेंस आसे जेहेतु वास वेयर आमी काटि दिलु सो यते की हबो आरो भार्ब की हबो ए लाइक सक भार्ब की बयत लाइक आसे आमा पास पार्टिसिपल फॉर्म लाइक्ड हबो ओके लाइक्ड कोद आसे याद आसे याद लाइक हे आसे ओबियसली ऑप्शन बी इज द राइट ऑप्शन आई एम नॉट लाइक बाय सबिता ओके सो आई होप আপোনালোকে এনজয় কৰিছে ক্লাছটো আৰু আই হোপ সকলে যাতে ভয়েস চেঞ্জত এটলিষ্ট মার্কসখিনি আপোনালোকে আনিব পাৰে ওকে হি ইজ মেকিং এ ফিল্ম ইজ মেকিং এতিয়া আহিলো আমি কন্টিনিউয়াস টেন্সত যদি থাকে ইজ বিং হ'ব ওকে সো আর বিং হ'ব ইজ বিং হ'ব যেহেতু এ ফিল্ম আছে এ ফিল্ম ইজ বিং হ'ব ওকে অপশন সি কারেক্ট হ'ব এ ফিল্ম ইজ বিং মেড বাই হিম ওকে নেক্সট শিবু ইজ সিঙ্গিং এ সং ইয়াতে কৈছে ইজ সিঙ্গিং মানে কন্টিনিউয়াস টেন্সত আছে ওকে কন্টিনিউয়াস টেন্সত যদি থাকে তেতিয়াহলে কি হ'ব এ সং ইজ বিং সিঙ্গিং হ'ব ইজ বিং সিঙ্গিং হ'ব কন্টিনিউয়াস টেন্সত যিহেতু আছে কন্টিনিউয়াস টেন্সত থাকিলে বিং লাগিব ইজ বিং সিঙ্গিং হ'ব ক'ত আছে ইজ বিং সিঙ্গিং ইয়াত আছে ইজ বিং সিঙ্গিং এ সং ইজ বিং সাং বাই শিবু অপশ্যন ডি কাৰেক্ট এইকেইটাটো হেজ বিন ইজ সাং হেজ বিন এইবিলাকতো হ'বই নোৱাৰে বুজি পাইছে নেক্সট চামৱান হেজ ষ্টোলেন হিজ বুক হেজ ষ্টোলেন আছে হেজৰ লগত প্ৰথম কথাটোৱে হৈছে বিন লাগিব বিন ক'ত আছে বিনাত আছে বিনাত আছে ইয়াত বিন নাই কাটি দিলোঁ এইকেইটা তাৰপাছতে আমাৰ হিজ বুক আছে হেজ ষ্টোলেন আছে হিজ বুক হেজ বিন ষ্টোলেন হিজ বুক ইজ বিনৰ ইজৰ লগত বিন নালাগে অপশ্যন বি কাৰেক্ট হ'ব অ'কে তাৰপিছতে চাব আই হেভ গিভেন হিম এ পাৰফিউম হেজ বিন গিভেন টু হিম বাই মি অ'কে আই হেভ বিন আছে নহয় ইয়াতে ইয়াতে পাৰফিউম আছে পাৰফিউমৰ লগত কি লাগিব হেজ লাগিব চ' কি হ'ব এ পাৰফিউম হেজ বিন গিভেন টু মি বাই গিভেন টু হিম বাই মি অ'কে অপশ্যন বি ইজ দ্য ৰাইট অপশ্যন অ'কে এইখিনি আপোনালোকে চল্ভ কৰিব এইখিনি মই ইয়াতে আনচাৰ কিখিনিও দি দিম ওকে আপোনালোকে সলভ কৰিব এইখিনি নেক্সট আমি চাওঁ সীতা ৱাজ ৰিডিং দ্য গীতা ৰিডিং দ্য গীতা প্ৰথমতে আহিলে চ' দ্য গীতাটো প্ৰথমতে আহিলে দ্য গীতা ইয়াত আছে দ্য গীতা ইয়াত আছিলে ৱাজ ৰিডিং কণ্টিনিউৱাছ টেনচন আছে কি হ'ব বিং লাগিব বিং দ্য গীতা ৱাজ বিং ৰিড বাই সীতা দ্য গীতা ৱেৰ কেনেকৈ হ'ব ৱেৰটোতো হ'বই নোৱাৰে গীতাৰ লগত ৰাইট চ' দ্য গীতা ৱাজ বিং ৰিড বাই সীতা অপশ্যন এ ইজ দ্য ৰাইট অপশ্যন হি হেড ৰিটেন এ পইম হেড ৰিটেন এ পইম বুলি আছে কি হ'ব হেডৰ লগত বিন লাগিব অ'কে চ' এ পইম হেড বিন ৰিটেন বাই হিম অ'কে চ' এইটো হ'ব Somebody had already adopted him. So, ইয়াতে চাওক আপোনালোকে হি হেভ বিন অলৰেডি এডপ্টেড হি হেড বিন হেড অলৰেডি এডপ্টেড কি হ'ব হেড অলৰেডি এডপ্টেড হিম বুলি কৈছে হিমৰ জেগাত হি আহিবই হেড বিন হ'ব হেড বিন ক'ত আছে ইয়াত আছে হেজ বিন ইয়াত নাই হেড অলৰেডি বিন এডপ্টেড হি হেড অলৰেডি বিন এডপ্টেড হেড বিন ইয়াত আছে অপশ্যন বি ইজ দ্য ৰাইট অপশ্যন অ'কে ৰাহুল উইল পাছ দ্য মেছেজ উইল আমাৰ এতিয়া ফিউচাৰ টেন্সত আহিলে অ'কে এতিয়া কি হ'ব আমি অপশ্যনখিনি চাই লওঁ চ' দ্য মেছেজ অ'কে দ্য মেছেজ আহিলে উইলৰ লগত কি লাগিব সদায় মই কৈছিলোঁ উইলৰ লগত বি লাগিব উইল বি পাছ বাই ৰাহুল অ'কে চ' অপশ্যন আমাৰ ডিটো কাৰেক্ট হ'ব
ओके आई होप আপোনালোকে এখিনি বুজি পালে আৰু যদি বুজি পোৱা নাই আপোনালোকে খুদিব পাৰে ওকে আমি এটা নেক্সট চাও নেক্সট এটা চাও আই মাস্ট হেল্প হিম এতিয়া চাওক মাস্ট আছে ওকে যে মডেল অক্সিলিয়ারি যেটা থাকিব কেন থাকে কুড শেল উইল মে মাইট এবিলাক যেতিয়া মডেল অক্সিলিয়ারি থাকিব তেতিয়া হলে আমাৰ কি হ'ব মডেল অক্সিলিয়ারি লগত সদায় বি ভার্বটো লাগিব আৰু থার্ড ফর্ম হ'ব ওকে সো এটা মাস্ট আছে মাস্ট বি হ'ব মাস্ট বি কোড আছে মাস্ট বি ইয়াত আছে বাকি কিটা অপশনতে নাই সো ডি উত্তৰটো আমাৰ শুদ্ধ হ'ব ওকে এনেকে আমি যেতিয়া মাস্ট থাকে কুড থাকে এই মডেল অক্সিলিয়ারি কিটা থাকে তেতিয়া হলে আমি এনেকে সলভ কৰিব পাৰো ওকে হি ক্যান স্পিক ফ্রেঞ্চ এতিয়া আকৌ মডেল অক্সিলিয়ারি লগত কেনৰ লগত কি লাগিব বি বি লাগিব হি ক্যান বি স্পিক ফ্রেঞ্চ হি ক্যান বি স্পিক ফ্রেণ্ড বুলি আছে ওকে সো কি হ'ব দ্য ফ্রেণ্ডস ক্যান বি ইয়াতো আছে কিন্তু কিন্তু ইয়াতে স্পোক আছে ইয়াত স্পকেন আছে সো স্পকেনটো হ'ব সো ক্যান বি স্পকেন বাই হিম ওকে সো এনেকে আমি সলভ কৰিব পাৰোঁ অপশ্যন সি ইজ দ্য রাইট অপশ্যন নো বডি ক্যান কেচ হিম এইটো চাওঁ এটা নতুন ফর্ম নো বডি ক্যান কেচ হিম ক্যান আছে ইয়াতে ওকে সো যেতিয়া নো বডি ক্যান কেচ হিম বুলি আহে তেতিয়া হিম হিমৰ লগত হি আহিব কেনৰ লগত ক্যান বি হ'ব কিন্তু যিহেতু এটা নো বডি আছে হি ক্যানট বি ক্যানট বি কট হ'ব ওকে সো আমাৰ ইয়াতে কি হ'ব হি ক্যানট বি কট ওকে উই মাষ্ট হেভ অবেড আৱাৰ টিচাৰ্ছ সো বহুত সহজ হয় এইটো মাষ্ট বি হ'ব ওকে আৰু ইয়াতে হেভ আছে সেইটো এটা আমি চাব লাগিব যেতিয়া হেভ থাকিব তেতিয়া অক্সিলিয়াৰি ভার্বৰ পাছত আমাৰ কিব হেভ লাগিব থার্ড ফর্ম আৰু অবজেক্ট ওকে সো এনেকে আমি সলভ কৰিব পাৰিম আৰু কি হ'ব ইয়াতে এইটো কথা আপোনালোকে চাব সাবজেক্ট ইয়াতে আছে উই মডেল আছে মাষ্ট আৰু মাষ্টৰ লগত হেভ আছে থার্ড ফর্ম আছে দেন উই চেঞ্জ ইনটু প্যাসিভ সাবজেক্ট মানে আমাৰ কি হ'ব আৱাৰ টিচাৰ্ছ আহিব মডেল অক্সিলিয়াৰি থাকিব আৱাৰ টিচাৰ্ছ মাইট মাষ্ট আছে মাষ্ট ইয়াতো আছে মাষ্ট ইয়াতো আছে তাৰ পাছতে হেভ বিন হৈ যাব এইটো চাওক হেভ বিন হৈ যাব অ'কে সো মাষ্ট হেভ বিন অবেড অ'কে মাষ্ট হেভ নহ'ব মাষ্ট হেভ বিন লাগিব যদি আমাৰ মাষ্টৰ লগত হেভ থাকে তেতিয়া হেভ বিন লাগিব সেইকাৰণে কৈ আছিলোঁ মই হেজ আৰু হেভৰ লগত বিনটো লাগিবই অ'কে সো আৱাৰ টিচাৰ মাষ্ট হেভ বিন অবেড এইটো আমাৰ শুদ্ধ হ'ব ওকে উই অট টু হেভ সেভ আৱাৰ এনভাইৰনমেণ্ট অ'কে ইয়াতে কি হ'ব চাওক অট টু এনেকৈয়ে থাকিব অট টু হেভ হেভৰ লগত কি লাগিব বিন এটা লাগিব অ'কে সো অট টু ইয়াতে হেড আছে এইটো নহ'ব অট টু হেভ বিন সেভ আছে সেভ নহ'ব ই ডি ফৰ্ম লাগিব অ'কে সো দ্য এনভাইৰনমেণ্ট অট টু হেভ বিন সেভ অপশ্যন চি ইজ দ্য ৰাইট অপশ্যনছ সো সকলোৰে মই এটা এটা ফৰ্ম দেখাই দিছোঁ আপোনালোকক আৰু যাতে আপোনালোকে এক্সামত গৈ ভালকৈ এটেণ্ড কৰিব পাৰে দেয়াৰ ইজ ন' বুক টু ৰিড দ্য টু ৰিড বুলি কৈছে অ'কে দেয়াৰ ইজ ন' বুক টু ৰিড এনেকৈ কৈছে সো ইয়াত কি হ'ব যেতিয়া এনেকুৱা ধৰণৰ চেণ্টেন্স থাকিব আপোনালোকে কি কেনেকৈ লিখিব লাগিব এতিয়া চাওঁ আমি অপশ্যনখিনি চাম টু বি ৰিড দেয়াৰ ইজ ন' বুক টু ৰিড দেয়াৰ ইজ ন' বুক দেয়াৰ ইজ ন' বুক টু ৰিড দেয়াৰ ইজ ন' বুক টু বি ৰিড অ'কে ইয়াতে কি হ'ব দেয়াৰ ইজ ন' বুক টু বি ৰিড এইটো হ'ব ইজ টু ইজেই থাকিব আমাৰ ন' বুক টু বি ভাৰ্ব লাগিব ৰিড হ'ব অ'কে ডি উত্তৰটো ইয়াত শুদ্ধ হ'ব দেয়াৰ ইজ নাথিং টু ডু এনেকৈ আমি কওঁ দেয়াৰ ইজ নাথিং টু ডু সো তেতিয়াহ'লে আমাৰ কি হ'ব দেয়াৰ ইজ নাথিং টু বি ডান এনেকুৱা চেণ্টেঞ্চত যেনেকৈ আমি এইটো চেণ্টেঞ্চত কৰিলোঁ দেয়াৰ ইজ ন' বুক টু ৰিড দেয়াৰ ইজ ন' বুক টু বি ৰিড দেয়াৰ ইজ ন' বুক টু বি ৰিড টু লগত বি এটা লগাই দিব ঠিক তেনেকৈ দেয়াৰ ইজ নাথিং টু ডু দেয়াৰ ইজ নাথিং টু বি ডান অ'কে ইট ইজ টাইম টু প্ৰিপেয়াৰ ফৰ দ্য গেম ট্ৰেইলছ অ'কে সো এইটো কি হয় ইট ইজ টাইম ফৰ দ্য গেম ট্ৰেইলছ টু বি প্ৰিপেয়াৰ যিহেতু পাছফালে টু অলৰেডি এটা আছে আমাৰ এইফালে ফ'ৰ হ'ব সেইকাৰণে
এইখিনি এনেকুৱা ধৰণৰ কিছুমান চেণ্টেন্স যোনবিলাক আপোনালোকে এটা এটা টাইপ চাই গ'লে আপোনালোকে এক্সামত পাৰি যাব অ'কে ইট ইজ টাইম টু লাৰ্ণ ইংলিছ এইটো কি হ'ব ইট ইজ টাইম ফৰ ইংলিছ টু বি লাৰ্ণ টু বি লাৰ্ণ ইট ইজ টাইম টু ডু আৱাৰ বিজনেছ ইট ইজ টাইম ফৰ আৱাৰ বিজনেছ টু বি চাওক যেতিয়া আমাৰ ইয়াতো টু লগাৰ চান্স থাকে ইয়াতো টু লগাৰ চান্স থাকে তেতিয়া আমি ইয়াত চেঞ্জ কৰি দিওঁ ইট ইজ টাইম ফৰ আৱাৰ বিজনেছ টু বি ডান অ'কে চ' ইমানখিনি আছিলে যদি আপোনালোকৰ কিবা ডাউটছ আছে আপোনালোকে আমাৰ চেট ছেকশ্যনটোত সুধিব পাৰে আৰু ৱৰ্কশ্বিট এখন দিছিলোঁ সেইখিনি আপোনালোকে ছল্ভ কৰক ছল্ভ কৰি পেলাই আমাক আনচাৰখিনি আপোনালোকে আজিয়ে অতি সোনকালে পঠাই দিয়ক অ'কে কিবা বুজি নাপালে আপোনালোকে তাতে সুধিব পাৰে মই নেক্সট ক্লাছত আপোনালোকৰ সেইখিনি ডাউটছ ক্লিয়াৰ কৰিবৰ কাৰণে চেষ্টা কৰিম থেংক ইউ এণ্ড গড ব্লেছ ইউ অল